নিশ্চয়কৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে দৰং জিলাতো প্ৰায় 41,000 শিক্ষাৰ্থীয়ে পৰীক্ষাত অৱতীৰ্ণ হ'ব আৰু মই উপস্থিত আছোঁ মঙলদৈ মহৰ্ষি বিদ্যা মন্দিৰত আৰু মঙলদৈ মহৰ্ষি বিদ্যাত এগৰাকী বিশেষভাৱে সক্ষম ছাত্ৰী আচলতে পৰীক্ষা দিবৰ কাৰণে আহিছে। আমি দেখুৱাইছোঁ ইতিমধ্যে আৰক্ষীয়ে তালাচী কৰিছে পৰীক্ষা কৰিছে। লগতে ক'ব লাগিব যে দৰং জিলাৰ প্ৰায় 77খন বিদ্যালয়ত এই তৃতীয় বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ব, যাৰ কাৰণে কটকটীয়া নিৰাপত্তাৰ মাজত ৰখা হৈছে। আচলতে যিসকল বিশেষভাৱে সক্ষম তেওঁলোকক বিশেষভাৱে আগবঢ়াই লৈ যোৱা ইয়াতে দেখিবলৈ পোৱা গৈছে। আমি শিক্ষাৰ্থীসকলক কথাবলৈ চেষ্টা কৰিম। প্ৰথমতে যিহেতু দৰঙৰ প্ৰায় 77খন বিদ্যালয়ত পৰীক্ষা অনুষ্ঠিত হৈছে, কি আশা লৈ আজি পৰীক্ষা দিম বুলি আহিছোঁ? ভাল হ'ব বুলিয়ে আহিছোঁ। তো দেউতাক লগত আনিছোঁ, মই যিহেতু ফিজিকেলি হেণ্ডিকেপ নিজে খোজকাঢ়ি যাব নোৱাৰোঁ, তো দেউতাই যাতে ভিতৰলৈ গৈ মোৰ ছিটটোত বহুৱাই দিব পাৰে তাৰ কাৰণে মই দেউতাক লগত আনিছোঁ। কি আশা কৰিছা? ভালেই হ'ব বুলি আশা কৰিছোঁ, যিহেতু আগতকৈ নিযুক্তি প্ৰক্ৰিয়াটো সৎ আৰু স্বচ্ছ হৈছে, তাৰ বাবেই আশাবাদী। মোৰ ঘৰ 1 নম্বৰ বেচপাৰ ভৰালি চুবাত। এগৰাকী বিশেষভাৱে সক্ষম ছাত্ৰী, তেওঁক ইতিমধ্যে পিতৃয়ে লৈ আহিছে আৰু কৈছে যে মঙলদৈ মহৰ্ষি বিদ্যা মন্দিৰৰ দৃশ্য এয়া আৰু মঙলদৈ মহৰ্ষি বিদ্যা মন্দিৰত এইধৰণে শিক্ষাৰ্থীসকলে যি তৃতীয় বৰ্গৰ যি পৰীক্ষা এই পৰীক্ষাত অৱতীৰ্ণ হ'বৰ কাৰণে এইধৰণে শাৰী পাতিছে। কৈছোঁৱেই যে দৰঙৰ প্ৰায় 41,000 শিক্ষাৰ্থীয়ে আজি দৰঙত আচলতে পৰীক্ষাত অৱতীৰ্ণ হ'ব আৰু এয়া দেখুৱাইছোঁ মঙলদৈৰ দৃশ্য আৰু মঙলদৈ মহৰ্ষি বিদ্যা মন্দিৰত এইধৰণে পৰীক্ষা দিবৰ কাৰণে আহিছে। কি দেখিছে? হয়, আশা ভালেই কৰিছোঁ, ভাল হ'ব বুলি আৰু। স্বচ্ছ নিকা নিযুক্তি দিবলৈ সক্ষম হৈছে এইখন চৰকাৰে, যাৰ কাৰণে এইধৰণে বহু শিক্ষাৰ্থী ওলাই আহিছে। হয়, সেইকাৰণে ভাল লাগিছে, মানে নিকা হ'লে ভাল আৰু, মানে যিখিনিয়ে কষ্ট কৰিছে সেইখিনি ভালদৰে পাওক আৰু। কৈছোঁৱেই যে আচলতে হয় মই মঙলদৈ ইণ্ডাষ্ট্ৰি চকৰ পৰা আহিছোঁ। আশাটো আছে কিন্তু এতিয়া পৰীক্ষাৰ্থীও বহুত হয়, গতিকে ভালদৰে দিম, স্বচ্ছ নিকা হ'ব যিহেতু আস্থা আছে। নিশ্চয়কৈ সকল শিক্ষাৰ্থী কৈছোঁৱেই যে মঙলদৈ লগতে দৰং জিলাৰ প্ৰায় 77খন বিদ্যালয়ত আচলতে পৰীক্ষা অনুষ্ঠিত হৈছে আৰু মঙলদৈ মহৰ্ষি বিদ্যা মন্দিৰতো এইধৰণে কটকটীয়া নিৰাপত্তা বেষ্টনী আৰু দেখিবলৈ পোৱা গৈছে। প্ৰতিগৰাকী শিক্ষাৰ্থীৰ তন্ন তন্নকৈ পৰীক্ষা কৰিছে, লগতে যি নীতি নিয়ম এই নীতি নিয়মৰ মাজেৰে পৰীক্ষা প্ৰৱেশ পৰীক্ষা কেন্দ্ৰত প্ৰৱেশ কৰিব দিয়া দেখিবলৈ পোৱা গৈছে। লগতে ক'ব লাগিব যে বিশেষভাৱে সক্ষম এগৰাকী শিক্ষাৰ্থীয়েও আচলতে পৰীক্ষাত অৱতীৰ্ণ হ'বৰ কাৰণে আহিছে। উল্লেখ কৰিছোঁ যে জিলাখনৰ 77খন বিদ্যালয়ৰ 41,000 শিক্ষাৰ্থীয়ে অৱতীৰ্ণ হ'ব এই পৰীক্ষাত। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।